নমস্কাৰ বন্ধুসকল, অসম চৰকাৰৰ ফালৰ পৰা কোৱা হৈছিল যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড থ্ৰী ৰিজাল্টসমূহ 11 বজাত দিব, কিন্তু এতিয়াও 15 মিনিট বাকী আছে। ইতিমধ্যে ৰিজাল্টৰ লিংকটো এক্টিভেট হৈ গৈছে, আপোনালোকে ৱেব পেজটোত গৈ চাব পাৰিব ৰিজাল্টসমূহ। ইয়াৰ বাবে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অন কৰিব, তাত গৈ আপোনালোকে sebaonline.org বুলি চাৰ্চ কৰি দিলে ডাইৰেক্ট লিংক এটা পাই যাব। ইয়াত পেপাৰ 3, পেপাৰ 4, পেপাৰ 5ৰ বাবে ৰিজাল্টসমূহ দিছে, গতিকে ইয়াৰ যিকোনো এটা লিংকত ক্লিক কৰি আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব। যদি আপোনালোকে পাছৱৰ্ড পাহৰিছে, তেন্তে এই ফৰগট পাছৱৰ্ডত গৈ হ'লে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰৰ সৈতে পাছৱৰ্ডটো পাই যাব, আৰু ইয়াত এপ্লিকেশ্যন নাম্বাৰ আৰু আপোনালোকৰ পাছৱৰ্ড দিলৈ মানে ৰিজাল্টসমূহ চাব পাৰিব। ঠিক আছে, আশা কৰোঁ আপোনালোক সকলোৰে ৰিজাল্ট ভাল হওক, আৰু আপোনালোকৰ ৰিজাল্ট কেনেকুৱা হ'ল মোক কমেণ্ট কৰি জনাব। ধন্যবাদ। নমস্কাৰ বন্ধুসকল, অসম চৰকাৰৰ ফালৰ পৰা কোৱা হৈছিল যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3 ৰিজাল্টসমূহ 11 বজাত দিব, কিন্তু এতিয়াও 15 মিনিট বাকী আছে। ইতিমধ্যে ৰিজাল্টৰ লিংকটো এক্টিভেট হৈ গৈছে, আপোনালোকে ৱেব পেজটোত গৈ চাব পাৰিব ৰিজাল্টসমূহ। ইয়াৰ বাবে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অন কৰিব, তাত গৈ আপোনালোকে sebaonline.org বুলি চাৰ্চ কৰি দিলে ডাইৰেক্ট লিংক এটা পাই যাব। ইয়াত পেপাৰ 3, পেপাৰ 4, পেপাৰ 5ৰ বাবে ৰিজাল্টসমূহ দিছে, গতিকে ইয়াৰ যিকোনো এটা লিংকত ক্লিক কৰি আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব। যদি আপোনালোকে পাছৱৰ্ড পাহৰিছে, তেন্তে এই ফৰগট পাছৱৰ্ডত গৈ হ'লে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰৰ সৈতে পাছৱৰ্ডটো পাই যাব, আৰু ইয়াত এপ্লিকেশ্যন নাম্বাৰ আৰু আপোনালোকৰ পাছৱৰ্ড দিলৈ মানে ৰিজাল্টসমূহ চাব পাৰিব। ঠিক আছে, আশা কৰোঁ আপোনালোক সকলোৰে ৰিজাল্ট ভাল হওক, আৰু আপোনালোকৰ ৰিজাল্ট কেনেকুৱা হ'ল মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।